Hey guys, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে নিশ্চয়। সকলোকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লে। আজি মই লৈ আহিছো আপোনালোকৰ ওচৰলৈ শাৰী প্ৰি প্লেটিং কেনেদৰে কৰে। শাৰীখনৰ আঁচলটো আপোনালোকৰ সাইজ অনুসাৰি আপোনালোকে কিমান ডাঙৰ সৰু বিচাৰে তেনেদৰে প্লেট কিখন বনাই ল'ব লাগে এনেদৰে। আমাৰ কাঞ্চিয়ে বনাই আছে বিয়াৰ আমাৰ 4-5খন মান শাৰী প্লেটিং কৰিব লগা আছিল তাই আজি ফাৰ্স্ট টাইম কৰিছে বাৰু প্ৰথমতে প্লেট কিখন বনাই ল'ব বনাই লোৱাৰ পিছত এনেদৰে আমাৰ যেটো বুকুৰ পাৰ্ট হয় আসলটোৰ আগত যিখিনি বুকুত আমাৰ কুচ পৰি থাকে সেই কুচ কিটা অকনমান বহল কৰি ল'ব লাগে বহল কৰি লৈ এনেদৰে পিন কৰি দিব লাগে তাৰ পিছত আমি কৰিব লাগিব প্ৰেছ যদি আপোনালোকৰ লগত মানে ষ্ট্ৰিম আইনিং আছে তেতিয়া হলে আপোনালোকে ডাইৰেক্ট কৰিব পাৰে সিল্ক শাৰীত আৰু যদি নাই তেতিয়া হলে আপোনালোকে হয় হিটটো বন্ধ কৰি ল'ব কম হিট দি আৰু নহলে পেপাৰ পাৰি ল'ব এনেদৰে শাৰীখনৰ যেটো বুকুৰ পাৰ্ট হয় সেই বুকুৰ পাৰ্টটোৰ কুচখিনিত এনেদৰে আমি ষ্ট্ৰি কৰি লম প্ৰেছ কৰি ষ্টিৰ হিটটো ভালদৰে চাই ল'ব নহলে শাৰীখন জ্বলি যাব এতিয়া আমাৰ হৈ গৈছে বুকুৰ পাৰ্টটো প্ৰেছ কৰা তাৰ পিছত আমাৰ খুচনিৰ কাৰণে যেটো পাৰ্ট থাকে সেই পাৰ্টটো আমি এনেদৰে জোখ লৈ তাৰ পিছত আমি যেটো প্লেট বনাব লাগিব তলত কুচৰ কাৰণে সেই প্লেট কিটা বনাই ল'ব এনেদৰে শাৰীখনৰ কুচকিটা ভাল দেখিবৰ কাৰণে আমি সদায় 6টা কুচ কৰিব লাগে 6টা প্লেট কিটা বনোৱা হৈ গৈছে 6টা প্লেট আৰু 6টা প্লেট বনোৱাৰ পিছত গুটেই কিটা প্লেট ইকুৱেল হ'ব লাগে সমান হ'ব লাগে সমান হোৱাৰ পিছত সমান কৰি এনেদৰে পিন কৰি দিছে তাই এনেদৰে পিন মাৰি ল'ব পিন মাৰি লোৱাৰ পিছত এনেদৰে বিছনাত পেলাই ল'ব বা ষ্ট্ৰিপ প্ৰেছ টেবুলত লৈ ল'ব লৈ এনেদৰে যিকিটা আমি কুচ বনালো তলৰ পাৰ্টটোৰ কাৰণে সেই কুচ কিটা ধুনিয়াকৈ সমান কৰি এনেদৰে পিন কৰি ল'ব তলৰ পৰা আগলৈকে মানে খুচনিৰ পৰা ভৰিত পৰি থকা পাৰ্টটোলৈকে এনেদৰে গুটেইখিনিয়ে আমি ধুনিয়াকৈ এনেদৰে ইকুৱেল হ'ব লাগিব সমান হ'ব লাগিব সমান কৰি আমি এনেদৰে কুচ কৰি আছো আৰু তাৰ পিছত আকৌ আমি প্ৰেছ কৰিম ইয়াতে এনেদৰে পিন কৰি দিছো পিন কৰি দিয়াৰ পিছত কুচ কিটা সমান হৈ থাকিব লৰচৰ নহয় আৰু খুব বেছি টানো নহয় এনেদৰে বিয়া বুলিয়ে নহয় ঘৰতো এনেদৰে কৰি থৈ দিব পাৰে আপোনালোকে কেতিয়াবা কৰবাত যাব লগা হলে ইমাৰ্জেন্সি ফটককে যাতে পিন্ধি গুছি যাব পাৰে তাৰ পিছত কুচকিটা এনেদৰে প্ৰেছ কৰিছে ষ্ট্ৰি কৰিছে হিটটো কম কৈছোৱে মই বাৰে হিটটো আপোনালোকে চাই ল'ব মই এবাৰ গৰম কৰি ঠাণ্ডা হোৱাৰ পিছত লগাইছো কাৰণ মোৰ এটো ডাইৰেক্ট সিল্ক শাৰীত কৰিব পৰা নহয় আৰু দেখা পাইছো ইফালে প্ৰেছটো কম হৈছে আৰু যিকিটা প্লেট আমি বনালো মানে খুচনিৰ কাৰণে সেই প্লেট কিটা আমি অলপ বহল কৰি দিম এতিয়া প্ৰথমতে আমি গুটেই কিটা লগাই পিন কৰিছিলো তাৰ পিছত আকৌ পিন কিটা খুলি দিছো খুলি দি কুচ কিটা অলপ বহল কৰিছো বহল কৰি এনেদৰে প্ৰেছ কৰিছো আৰু প্ৰেছৰ হিট কম হৈ গল তাৰ কাৰণে এখন পেপাৰ পাৰিছো আৰু পেপাৰ পাৰি পুনৰ কাঞ্চিয়ে প্ৰেছ কৰি আছে খুব সাৱধানে কৰিব যাতে কাৰণ জ্বলি গলে আকৌ বেয়া লাগিব ন নিজৰে গতিকে সাৱধানে এনেদৰে পেপাৰ পাৰি প্ৰেছ কৰি ল'ব এতিয়া আমাৰ আইনিং কৰা হৈ গল প্লেট কেখন আপোনালোকক জুম কৰি দেখুৱাই দিছো চাওক কিমান ধুনিয়া লাগিছে দেখিবলৈ এনেদৰে ধুনিয়াকৈ প্ৰেছ কৰি ল'ব আপোনালোকেও আৰু হৈ যোৱাৰ পিছত আমি যিকিটা প্লেট বনালো খুচনিৰ কাৰণে সেই প্লেট কিটা এনেদৰে পিন কৰি ল'ব তলৰ ফালেও এটা থাকে কিন্তু হেতু এটাচ কৰি ল'ব দুইটা এটাচ কৰি লৈ এনেদৰে পিন লগাই দিব লাগিব পিন লগাই দিয়াৰ পিছৰখিনি দেখাই আছো আপোনালোকে ভিডিওটো চাই থাকিব এতিয়া আমি ফল্ডিং কৰিম ফল্ডিংৰ কাৰণে আমি যেটো খুচনিৰ কাৰণে অলপ জাগা এৰি দিছিলো শাৰীখন পিন্ধি লৈ সেই পাৰ্টটো আমি এতিয়া লম লৈ পেলাই আমি দুটা ভাজত এনেদৰে ভাজ কৰি দিম দি আমি যেটো আসলৰ সাইড সেই আসলৰ সাইডটো এনেদৰে দুটা ভাজ কৰি যেটো আমি প্লেট কিখন ঢাকি দিছিলো তাৰ ওপৰত এনেদৰে আমি
বহাই যাম আৰু প্লেটকেইখন যাতে ভাঙি বেয়া হৈ নাযায় তাৰ কাৰণে এইখিনি মুহূৰ্তত এইটো কাম খুব পেচেন্সেৰে কৰিব লাগে সাৱধানে গোটেই মানে জলদি কৰিব নালাগে তেতিয়াহ'লে আমাৰ প্লেটৰ যিবোৰ আমি কাম কৰিলোঁ সেইবোৰ বেকাৰ হৈ যাব তাৰ পিছত আমি এনেদৰে আঁচলটো তললৈ পেলাই দিছোঁ অলপ পিছলি যায় কাৰোবাৰ সহায় ল'ব আপোনালোকে লৈ এনেদৰে দুটা সাইডৰ পৰা ফোল্ড কৰিব প্ৰথমতে এইখিনিতে আমাৰ কাঞ্চি এটা মিষ্টেক কৰিছিলে এটো মই কৈ আছো তাইক কিন্তু ভিডিঅ'ত ক্লিপটো ৰৈ গ'ল দেখিছে যেটো আসল হেতু আসলটো মুকুট খাই গ'ল ভাজ লৈ গ'ল হেতু মই পিছত শুধৰাই দিলো তাইও প্ৰথম কৰিছে যেহেতুকে মানে ফোল্ড কৰোতে ভাজটো এটা সাইড ভাজ খাই গ'ল গতিকে হেতু সাৱধান হ'ব যেটো আসল সেই আসলটো বেন্ড হ'ব নালাগে ভাজ খাই যাব নালাগে তাৰ পিছত এনেদৰে আমাৰ আসলৰ পাৰ্টটো আমি ফোল্ডিং যিখন শাৰীখন আমি ফোল্ড কৰিলো তাৰ ওপৰত এনেদৰে ধুনিয়াকে ফোল্ড কৰি যাব লাগে মেৰাই আৰু বিভিন্ন ধৰণে কৰা হয় সাৰী প্ৰি প্লেটিং আমি ওয়েডিংৰ কাৰণে আগতীয়াকে এবোৰ ৰেডি কৰিব লাগে গতিকে ওয়েডিং বুলিয়ে নহয় ঘৰতো আপোনালোকে এনেদৰে খুব ধুনিয়াকে ৰাখিব পাৰে শাৰীবোৰ জটপট ক'বাত যাব লগা হলে যাতে ফটাফট পিন্ধি যাব পাৰে যি সকলে শাৰী বেছি ইউজ কৰে তেওঁলোকে এনেদৰে থৈ দিব পাৰে ধুনিয়াকে কুচখিনি আকৌ এবাৰ ক'বাত মুকুট খাইছে নেকি এনেদৰে চেক কৰি ল'ব তাৰ পিছত হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰো আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল যদি ভাল লাগিল লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু লগতে যি সকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাবলৈ আৰম্ভ কৰিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আজিলৈ আহো পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো সুস্থ থাকক বাই